নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় আৰু আৰ্থিক শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছো টকা, মোৰ নাম ৰূপা। মই আপোনালোকৰ বাবে লৈ আহিছো উন্নতি আৰু বিকাশৰ পথ, য'ত খোজকাঢ়ি আপুনি জীৱনলৈ ইতিবাচক পৰিৱৰ্তন আনিব পাৰিব। আৰু মই হৈছো ৰাজু। যিকোনো ধৰণৰ ব্যৱসায় আৰম্ভ কৰিবলৈ আমাৰ দৰে মানুহবোৰৰ পুঁজিৰ অভাৱেই আটাইতকৈ ডাঙৰ সমস্যা। মই নিজৰ বাঁহৰ ব্যৱসায়ৰ বাবে বেংকৰ পৰা লোন লোৱাৰ কথা ভাবিছোঁ, কিন্তু ভাবি পোৱা নাই যে বেংকে আমাক লোন দিবনে নিদিয়ে। কোনো কথা নাই ৰাজু, বেংকে তোমাৰ দৰে কৰ্মী মানুহৰ সহায়ৰ বাবেই আছে। নিজৰ ব্যৱসায়ৰ বাবে তুমি বেংকিং আৰু অনা বেংকিং দুয়ো সংস্থাৰ পৰাই লোন ল'ব পাৰা। চৰকাৰী বেংকিং সংস্থাৰ উদাহৰণ হৈছে ষ্টেট বেংক অৱ ইণ্ডিয়া, পঞ্জাৱ নেশ্যনেল বেংক, বেংক অৱ বৰোদা ইত্যাদি। আৰু স্থানীয় ক্ষেত্ৰত বেংকৰ ভিতৰত HDFC বেংক, ICICI বেংক আৰু কোটাক মহিন্দ্ৰা বেংক ইত্যাদি। এইবোৰৰ উপৰিও বেংকিং সংস্থাইও তোমাক লোন দিব পাৰে, য'ত বাজাজ ফাইনেন্স, টাটা কেপিটেল ফাইনেন্স চাৰ্ভিচ, L&T ফাইনেন্স লিমিটেডৰ নিচিনা সংস্থা আছে। এইবোৰৰ উপৰিও ক্ষেত্ৰীয় গ্ৰামীণ বেংক আৰু চৰকাৰী বেংকৰ পৰাও তুমি লোন ল'ব পাৰা। কিন্তু লোন দিবলৈ এই ধৰণৰ সংস্থাই বহুত দিশ চায়, যেনে যাক লোন দিব বিচাৰিছে তেখেতে উভতাই দিয়াৰ স্থিতিত আছে নে নাই, তাৰ বাবে বেংকে লোন লওঁতে ক্ৰেডিট ৰেটিঙৰ খবৰ লয়। ক্ৰেডিট ৰেটিং এনে এটা মূল্যায়ন যাৰ পৰা বুজা যায় যে কোনো ব্যক্তি অৰ্থনৈতিকভাৱে কিমান শক্তিশালী আৰু অনুশাসিত, কিমানলৈকে লোন আদায় কৰাৰ ক্ষমতা আছে, আগতে যদি লোন লৈছে সময়মতে আদায় কৰিছে নে নাই, তেখেতৰ আৰ্থিক লেনদেন সঠিক আৰু অনুশাসিত হয় নে নহয়, আৰু বহুতো কথা ক্ৰেডিট ৰেটিঙৰ পৰা জনা যায়। কিন্তু ক্ৰেডিট ৰেটিং এজেঞ্চিয়ে আমাৰ বিষয়ে কেনেকৈ গম পাব? এই দেশখনৰ সকলো সদস্য বেংক আৰু অনিয়ন্ত্ৰিত প্ৰতিষ্ঠানে নিজৰ গ্ৰাহকৰ দ্বাৰা লোৱা লোন বা অন্য কোনো লেনদেনৰ চিবিলৰ দৰে ক্ৰেডিট ৰেটিং এজেঞ্চিৰ লগত অংশীদাৰ হয়। এই প্ৰতিষ্ঠানবোৰৰ ওচৰত এটা ডাটাবেছ থাকে য'ত সকলো ধৰণৰ ঋণ আৰু মাহিলী কিস্তি আৰু প্ৰদানৰ তথ্য থাকে। ইয়াত নতুন ঋণৰ বাবে দিয়া আবেদন আৰু সেইবোৰৰ অনুমোদনৰ তথ্য থাকে, আৰু এইবোৰ তথ্যই তোমাৰ চিবিল স্ক'ৰ মানে ক্ৰেডিট ৰেটিঙৰ আধাৰ বনে। ট্ৰান্স ইউনিয়ন চিবিল লিমিটেড বা চিবিল ভাৰত প্ৰথম ক্ৰেডিট ইনফৰ্মেশ্যন কোম্পানী, যাক সামান্য ৰূপেৰে ক্ৰেডিট ব্যুৰো বুলিও কোৱা হয়, যি জনগণ আৰু সংস্থাৰ লোন আৰু ক্ৰেডিট কাৰ্ডবোৰৰ সম্বন্ধিত আদায় দিয়াৰ ৰেকৰ্ড ৰাখে। চিবিল স্ক'ৰ লোন লোৱাৰ আবেদন প্ৰক্ৰিয়াই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যেতিয়া আমি লোনৰ বাবে আবেদন কৰোঁ, তেন্তে লোন দিয়া বেংকে প্ৰথমে আবেদকৰ ক্ৰেডিট একাউণ্ট আৰু ক্ৰেডিট ৰিপৰ্টিঙৰ খবৰ লয়। যদি ক্ৰেডিট স্ক'ৰ কম হয় তেন্তে লোন পোৱাৰ সম্ভাৱনা কম হয়, আৰু যদি ক্ৰেডিট স্ক'ৰ বেছি হয় তেন্তে লোন পোৱাৰ সম্ভাৱনা বেছি হয় নেকি? চোৱা, বেংকৰ পৰা লোন লোৱাৰ আগতে আৱশ্যক হয় বেংকত একাউণ্ট খোলা। এবাৰ বেংকত একাউণ্ট খোলাৰ পিছত সৰু ডাঙৰ লোন বেংকে কোনো কিস্তি নোহোৱাকৈ দি দিয়ে। মানে যেতিয়া তুমি প্ৰথমবাৰ বেংকত লোনৰ বাবে আবেদন কৰিবা তেতিয়া তাত ক্ৰেডিট ৰেটিঙৰ কোনো ভূমিকা নাথাকে, কিন্তু যেতিয়া তুমি বেংকৰ পৰা লেনদেন আৰম্ভ কৰিবা আৰু লাহে লাহে নিজৰ আয়কৰ দিবলৈ ল'বা, তাৰ পৰা তোমাৰ মুঠ পুঁজি অৰ্থাৎ নেটৱৰ্থ বাঢ়িব ল'ব, আৰু এই আটাইবোৰ তথ্য চিবিল বা কোনো ক্ৰেডিট ৰেটিং এজেঞ্চিৰ ওচৰত যাবগৈ, য'ৰ পৰা তোমাৰ চিবিল স্ক'ৰ নিৰ্ধাৰিত হ'ব। চিবিলৰ দৰে অন্য সংস্থাও আছে যি গ্ৰাহকৰ লেনদেনৰ সম্পূৰ্ণ তথ্য ৰাখে আৰু ক্ৰেডিট স্ক'ৰ দিয়ে, যেনে ক্ৰিছিল CRISIL, কেয়াৰ CARE, ISRA ICRA। হয় বাইদেউ, কিন্তু মইতো বেংকক সময়ত টকা উভতাইও দিম, তেন্তে এই ক্ৰেডিট ৰেটিঙৰনো কি আৱশ্যক হয়? বুজিছা ৰাজু, কিন্তু সকলো তোমাৰ নিচিনা নহয়। কিছুমান এনে লোকো আছে যি কোনো কাৰণত ঋণ উভতাই দিব নোৱাৰে। আচ্ছা, অঁ, এইবাবে বেংকে এই তথ্যবোৰ ক্ৰেডিট ৰেটিঙৰ দ্বাৰা সুনিশ্চিত কৰিব বিচাৰে যে যাক এই ধাৰ দিয়া হয় তেখেতে মূলধন আৰু সুত আদায় কৰিব পাৰিবনে নোৱাৰে। বুজিলোঁ বাইদেউ, তাৰমানে বেংকে আমাৰ বিষয়ে প্ৰথমে আটাইবোৰ জানি ল'ব বিচাৰে।
ঠিকেই, এখন চিভিল ৰিপৰ্টত লোন লোৱাজনৰ বিষয়ে সকলো তথ্য থাকে। ব্যক্তিগত তথ্যৰ বাদে তেখেতে কোন বেংকৰ পৰা কিমান ঋণ লৈছে, তেখেতে ক'ত কাম কৰে আৰু তেখেতৰ মাহিলী আয়, এই আটাইবোৰ চিভিল ৰিপৰ্টত থাকে। হয় নেকি বাইদেউ? আৰু অলপ ক্ৰেডিট ৰেটিঙৰ বিষয়ে কওকচোন মোক। ক্ৰেডিট ৰেটিং তিনিটা অংকৰ এটা সংখ্যা যিটো অনেক গুণমানৰ ওপৰত ধ্যান ৰাখি তৈয়াৰ কৰা হয়। যিমান ভাল তোমাৰ ক্ৰেডিট স্ক'ৰ হ'ব, বেংকৰ পৰা লোন পাবলৈ সিমানেই ভাল সম্ভাৱনা থাকে। 700ৰ ওপৰৰ ক্ৰেডিট স্ক'ৰ ভাল বুলি গণ্য কৰা হয়। কেতিয়াবা ক্ৰেডিট স্ক'ৰ -1 পোৱা যায়, যাৰ অৰ্থ হৈছে যে ঋণ লোৱাৰ আগৰ কোনো ৰেকৰ্ড উপলব্ধ নাই। ভাল বাৰু, তেন্তে বাইদেউ এইটো কওক যে আমি ক্ৰেডিট ৰেটিঙক ভাল হিচাপে কেনেদৰে ৰাখিব পাৰোঁ। বৰ ভাল প্ৰশ্ন। চোৱা ৰাজু, একেবাৰে প্ৰথমে নিজৰ লোনৰ মাহিলী কিস্তিৰ আদায় সময়মতে কৰিবা, বেংকৰ অন্য লেনদেনতো সময়মতে আদায় দিবা। দ্বিতীয় কথা, একেলগে কেইবাটাও বেংকত আবেদন নকৰিবা। তেন্তে বাইদেউ ক্ৰেডিট ৰেটিং শুধৰাব পৰা যায় নেকি? অঁ পাৰি। কেনেকৈ বাইদেউ? এই প্ৰশ্নটো খুব ভাল কৰিছা। চোৱা ৰাজু, একেবাৰে প্ৰথমে নিজৰ লোনৰ EMI আৰু ক্ৰেডিট কাৰ্ডৰ বিল বা অন্য বিল সদায় সময়মতে জমা কৰিবা। যদি কোনো ভুল হয় তেন্তে তাক শুধৰাবলৈ চেষ্টা কৰিবা। নিজৰ ক্ৰেডিট ইউটিলাইজেশ্যন ৰেচিঅ' মানে ঋণ প্ৰয়োগৰ অনুপাতক 30-40% তলত ৰাখিবা। ঋণ প্ৰয়োগৰ অনুপাত? হয় ৰাজু, ধৰি লোৱা তোমাৰ ওচৰত এখন ক্ৰেডিট কাৰ্ড আছে যাৰ মূল্য ক্ৰেডিট লিমিট 1,00,000। এই কাৰ্ডৰ পৰা কাৰ্ডখনৰ খৰচ কৰা ৰাখি 80,000 হয়, তাৰ মানে তোমাৰ ক্ৰেডিট প্ৰয়োগৰ অনুপাত 80% হ'ব। মানে তুমি ক্ৰেডিট কাৰ্ডৰ ওপৰত বহুত নিৰ্ভৰশীল, আৰু এয়া নোহোৱাটোৱে ভাল। বুজিলোঁ বাইদেউ, কিন্তু মই নিজৰ ক্ৰেডিট ৰেটিঙৰ বিষয়ে কেনেকৈ গম পাম? চিভিলৰ ৱেবছাইটৰ পৰা, যাৰ ঠিকনা হৈছে www.cibil.com। আহা, মই তোমাক ইয়াক কেনেকৈ চেক কৰিব পাৰি বুজাই দিওঁ। বুজিলোঁ বাইদেউ, এয়া দেখোন একেবাৰে সহজ। এতিয়া মই আহোঁ নিজৰ ক্ৰেডিট ৰেটিঙৰ খবৰ কৰিবলৈ। ব্যৱসায়টো আৰম্ভ কৰিবলৈ ধাৰো ল'বলৈ আছে নহয়।